নমস্কার, মোৰ নাম সুমন অধিকাৰী আৰু মই মোৰ চিনেমা বধাইদুৰ কাৰণে বেষ্ট স্ক্ৰীন প্লে আৰু বেষ্ট ষ্টৰী এৱাৰ্ড পাইছোঁ ফিল্মফেয়াৰ কালি ৰাতি। আৰু তাৰ কাৰণে মই বহুতে আনন্দিত, কিয়কি মই কেতিয়াও এক্সপেক্ট কৰা নাছিলোঁ আৰু এক্সপেক্ট নকৰিও একচুৱেলি। যেতিয়া আপুনি ফিল্ম বনায় তেতিয়া আপোনাৰ মাতলে যোনটো মেইন উদ্দেশ্য হয় কি ফিল্মখন বনি যাওক, আৰু হিন্দী কমাৰ্চিয়েল চিনেমাত চিনেমা বনোৱাটোৱে এটা বহুত ডাঙৰ এচিভমেণ্ট। আৰু যেতিয়া চিনেমাখন বনিছিল তাৰ সেইটোৱে তেতিয়াই মোৰ লাগিছিল কি মোৰ মানে এটা সপোন পূৰা হ'ল। আৰু মই ভবা নাছিলোঁ কি মানুহে ইমান ভাল পাব আৰু ইমান মানে ক্ৰিটিকেলি এক্লেইমড হ'ব আৰু এনেকুৱা এৱাৰ্ড পাম, সেইটো মই কেতিয়াও সপোনতো ভবা নাছিলোঁ। আৰু এইটো একচুৱেলি মোৰ ছেকেণ্ড ফিল্মফেয়াৰ, মই আগতো মোৰ শ্বৰ্ট ফিল্মখনে 6 মাহ আগতে বেষ্ট ফিল্মফেয়াৰ এৱাৰ্ড পাইছিল ফৰ বেষ্ট শ্বৰ্ট ফিল্ম। তেতিয়াহ'লে মানে এই 6 মাহৰ ভিতৰত 3টা ফিল্মফেয়াৰ পালোঁ, সেইটো কেতিয়াও সপোনতো ভবা নাছিলোঁ। তাৰ কাৰণে মই বহুত মানে কৃতজ্ঞ মোৰ ফেমিলি, মোৰ মা দেউতা, মোৰ ৱাইফ, মোৰ আমাৰ ডাঙৰ ফেমিলি হয় আৰু মোৰ সৰু ল'ৰা এটা আছে, তেওঁলোকৰ বহুত ছেক্ৰিফাইচ আছে। তেওঁলোকে মোক সদায় মানে এটা এনকাৰেজ কৰিছে, কিয়কি আপোনাৰ ফিল্ম লাইনত বহুত ষ্ট্ৰাগল হয়, সেই ষ্ট্ৰাগলৰ টাইমত যদি আপোনাৰ ফেমিলি আপোনাৰ লগত থাকে তেতিয়াহ'লে এইবিলাক বস্তু হ'ব পাৰে, নহ'লে আপোনাৰ যদি ফেমিলি লগত নাথাকে তেতিয়াহ'লে আপুনি নিজেই ভাঙি পৰি যায়। তেতিয়া সেইকাৰণে মই নিজৰ ফেমিলিৰ কাৰণে বহুত মানে গোটেই ফেমিলি মোৰ শাহু শহুৰ চবৰে কাৰণে মই বহুত কৃতজ্ঞ কি তেওঁলোকে সদায় মানে ছাপোৰ্ট কৰিছে মোক আৰু এনকাৰেজ কৰিছে মই মোৰ নিজৰ যোনটো এটা পেশ্যন সেইটো ফ'ল' কৰিবলৈ এনকাৰেজ কৰিছে। আৰু যোৱা এইকেইদিন যোৱাকেইদিনমানত যিমান মৰম মই অসমবাসীৰ পৰা পাইছোঁ এই যেতিয়াৰ পৰা ফিল্মফেয়াৰ নমিনেশ্যন আহিছে সেইটোৰ কাৰণে যিমান মৰম পাইছোঁ সেইটো মানে আচৰিত, মই কেতিয়াও ভবা নাছিলোঁ সিমান মৰম সিমান আশীৰ্বাদ পাইছোঁ। সেই আশীৰ্বাদৰ কাৰণে আজি মই ইয়াতে এটা সৰু সুৰা ছাকচেছ পাইছোঁ লাগিছে মোৰ। আৰু মই সেইটোৱে বিচাৰোঁ কি যাতে ইমানেই এনেকুৱা মৰম আৰু এনেকুৱা আশীৰ্বাদ সদায় তেওঁলোকে মোক দি থাকে আৰু মই আগবাঢ়ি যাই পেলাই ভাল কাম কৰিব পাৰোঁ, যোনটো দি যোনটো গোটেই অসমৰ কাৰণে গৌৰৱ কৰি আনিব পাৰে যোনবিলাক কামে, সেনেকুৱা কাম যাতে মই